ফৰ্মুলা সবে জানে কনসেপ্টটো ক্লিয়াৰ থাকে কিন্তু তথাপিও স্কয়াৰ কনফিগাৰেশন কোৱেশ্চনটোত মোস্ট অফ দ্য ষ্টুডেণ্টে 0 মাৰ্কস পায় আৰু লাষ্ট 15 ইয়াৰ্স পেপাৰ সলভ কৰি মই এটা প্যাটাৰ্ন নোটিস কৰিছো এজ এ স্কয়াৰ কনফিগাৰেশন কোৱেশ্চনটো অলমোস্ট এভৰি ইয়াৰ ৰিপিট হয় কিন্তু তথাপিও ষ্টুডেণ্টস ইয়াতে সেম মিস্টেকটো বাৰে বাৰে ৰিপিট কৰে ভালকে মন দিছো বোৰ্ড এক্সামত তোমাক পেপাৰত কোৱেশ্চনটো কেনেকে দিব যে লেটস সে এটা স্কয়াৰ আছে সিম্পল এনেকে এটা স্কয়াৰ আছে আৰু স্কয়াৰটোৰ কৰ্নাৰ চাৰ্জ কেইটামান আছে চাৰিটা চাৰ্জ এনেকে q2 q3 লেটস সে তাৰ পিছত q4 এনেকে চাৰ্জ আছে চাৰিটা সো তোমাক ক'ব যে টোটাল পটেনশিয়াল এনাৰ্জি তোমাক কি উলিয়াব দিব টোটাল পটেনশিয়াল এনাৰ্জি উলিয়াব দিব আৰু কিমান হ'ব হেতু উলিয়াওতে বহুতে ফুল কৰি দিয়ে আসলে কি লিখে ষ্টুডেন্টে টোটাল পটেনশিয়াল এনাৰ্জি ইজ ইকুৱেল টু u1 plus u2 plus u3 plus u4 এনেকে লিখি থৈ দিয়ে আৰু আনসাৰটো ডাইৰেক্টলি ৰং কিন্তু ৰিজনটো কি হয় আসলে বহুত ষ্টুডেন্ট নাজানে পটেনশিয়াল এনাৰ্জিৰ একচুয়াল মিনিংটো কি হয় সো পটেনশিয়াল এনাৰ্জি স্কয়াৰ শেপটো বা কিবা বেলেগ শেপ হলে সেই শেপটোৰ ওপৰত ডিপেন্ড নকৰে মানে কনফিগাৰেশনটোৰ ওপৰত ডিপেন্ড নকৰে পটেনশিয়াল এনাৰ্জি ডিপেন্ড কৰিব কিহৰ ওপৰত নাম্বাৰ অফ ইন্টাৰেকশনছৰ ওপৰত সো ইয়াতে কিমানটা টোটাল নাম্বাৰ অফ ইন্টাৰেকশনছ থাকিব হিমানে তাৰ পটেনশিয়াল হ'ব তো বেসিক্যালি পটেনশিয়াল এনাৰ্জি ডিপেন্ডস অন নাম্বাৰ অফ ইন্টাৰেকশনছ বা টোটাল নাম্বাৰ অফ ইন্টাৰেকশনছ তো এটা সোৱা টোটাল নাম্বাৰ অফ ইন্টাৰেকশনছ তোমালোকে এটা সিম্পল ফৰ্মুলা দি উলিয়াব পাৰা n into n minus 1 ট্ৰিক আৰু বেসিক্যালি সো ডিভাইড বাই টু এইটোৰে উলিয়াব পাৰা সো এই কেছটোত চাৰ্জ কেইটা আছে চাৰিটা চাৰ্জ আছে সো টোটাল নাম্বাৰ অফ ইন্টাৰেকশনছ সো কি লিখিবা টোটাল নাম্বাৰ অফ ইন্টাৰেকশনছ লিখিবা ইন্টাৰেকশনছ Okay, so এটা total number of interactions কেইটা থাকিব n ৰ ভ্যালু কি লিখিবা 4 তাৰ পিছত ইয়াতে 4 - 1 divided by 2 এনেকে লিখি দিবা সো বেসিক্যালি আনসার কিমান আহিব 6 আহিব সো এটা total number of interactions কেইটা 6টা সো ইয়াতে 4টা হে টাৰ্ম পালো কিন্তু ইয়াতে লিখিব লাগিব কেইটা অৰিজিনালি একচুয়ালি কেইটা লিখিব লাগিব total টাৰ্ম 6টা লিখিব লাগিব কাৰণ ইয়াতে ইন্টাৰেকশন যদি সোৱা এটোৰ লগত এটো ইন্টাৰেক্ট কৰি আছে এটোৰ লগত এটোৰ লগত এটো কিন্তু u2 ইয়াৰ লগত ইন্টাৰেক্ট কৰি আছে হয় ন সো u2 q2 চাৰ্জ আৰু q4 চাৰ্জ দুইটা এটো হেতৰ লগত এনেকে ইন্টাৰেক্ট কৰিছে সো বেসিক্যালি ইহত দুটাৰ কাৰণে যেটো পটেনশিয়াল এনাৰ্জি পাবা দুইটাৰে ইন্টাৰেকশনৰ কাৰণে হে পটেনশিয়াল এনাৰ্জিটো u5 বুলি ইয়াতে লিখি দিব পাৰা আৰু ইহতৰ কাৰণে যেটো পটেনশিয়াল এনাৰ্জি পাবা হেতুক আমি u6 বুলি এনেকে লিখি দিলো সো ইয়াতে ইন টোটাল কিমানটা পটেনশিয়াল এনাৰ্জি টাৰ্মস লিখিব লাগিব যিমানটা টোটাল নাম্বাৰ অফ ইন্টাৰেকশনস থাকিব ওকে কিন্তু ইয়াতে ডিনোমিনেটৰ লিখোতে বহুত ষ্টুডেন্টে ফুল কৰি দিয়ে কি ফুল কৰে হেতু চাইলো এবাৰ আসলতে u1 মানে কি লিখিবা জানা ফৰ্মুলাটো তোমালোকে q1 q2 দুইটাৰ মাজত r distance তো in that case potential energy formula তো কি k q1 q2 divided by r এটো ফৰ্মুলা লিখিবা হয় নহয় সো ইয়াতেও এই দুটাৰ মাজত যেটো potential energy হেতু কিমান লিখিবা লেটস distance to a বুলি কলা সো এটো কি লিখিবা k q1 q2 divided by a লিখিবা প্লাস ইয়াতে কি লিখিবা k q2 q3 divided by a লিখিবা ইয়াতে কি লিখিবা সেম q3 q4 divided by a লিখিবা কিন্তু u4 এর জায়গাত কি লিখিবা দ্যাট ইজ k q4 রাইট তাৰ পিছত q1 divided by a এনেকে লিখি থবা বাট হোৱাট এবাউট u5 ৰ ডিনোমিনেটৰ লিখোতে প্ৰবলেম কৰি দিয়ে আসলতে u5 টো কেনেকে লিখিবা সোৱা তুমি কি কৰিবা এনেকে প্লাস লিখিবা u5 মানে কি লিখিবা যে k কাৰ মাজত ইন্টাৰেকশন u5 মানে এইটো আৰু এইটোৰ মাজত আছে তো q1 q3 লিখিবা সো এটা q1 q3 লিখিলা দেন ডিভাইডেড বাই কি লিখিবা দুইটাৰ মাজত যেটো সেপাৰেশন হেতু লিখিব লাগিব আৰু এইটো a নহয় সেপাৰেশন কিমান হ'ব সেপাৰেশন তো এইটো লিখিব লাগিব √2a কিয় হ'ব √2a পাইথাগোৰাছ থিওৰেম জানা তোমালোকে সো a² + a² লিখিবা a² + a² লিখিবা ৰুট লগাই দিবা সো √2a পাই যাও পাইথাগোৰাছ থিওৰেম জানা তো ইয়াতে লিখি দিবা √2a তাৰ পিছত প্লাস এগেইন ইয়াতে কি হ'ব q2 তাৰ পিছত q4 ডিভাইডেড বাই এগেইন ইয়াতে √2a এনেকে লিখি দিবা তেতিয়া হে ফুল মার্কস পাবা নহলে মার্কস কাটি দিব কিন্তু প্ৰবলেম ইয়াতে শেষ নহয় বোৰ্ড এক্সামত কি কৰে জাননে কেতিয়াবা যে 3 চাৰ্জেস লিনিয়াৰ সিস্টেমটোৰ পৰা কোৱেশ্চন দি দিয়ে আৰু তাত ষ্টুডেন্টে ফসি যায় হেতু চাইলো একেলগে তাৰ পিছত শেষ q1 q2 লেটস সে তোমাক এনেকে চাৰ্জ দুটা দিয়া থাকিব সো তোমাক ক'ব যে আৰু আনটো থাৰ্ড চাৰ্জ আছে হেতু লেটস সে q3 মাজত আছে কৰবাতি এনেকে দুইটা q আৰু q1 মাজত এনেকে আছে সো তোমাক ক'ব টোটাল পটেনশিয়াল এনাৰ্জি উলিয়াবা যদি তুমি এনেকে u = u1 plus u2 লিখা তেতে হলে ডাইৰেক্টলি ফুল হ'ব কিয় কাৰণ ইয়াতে টোটাল নাম্বাৰ অফ ইন্টাৰেকশনস কেইটা থাকিব পটেনশিয়াল এনাৰ্জি ৰুলটো কি পটেনশিয়াল এনাৰ্জি কিহৰ ওপৰত ডিপেন্ড কৰে নাম্বাৰ অফ ইন্টাৰেকশনৰ ওপৰত সো এটা টোটাল নাম্বাৰ অফ ইন্টাৰেকশন যদি n ৰ ভ্যালু 3 লগাই দিয়ে 3 কিয় লগাবা কাৰণ ইয়াতে তিনটা চাৰ্জ আছে হয়নে সো তিনটা চাৰ্জ থাকাৰ কাৰণে ইয়াতে 3 লগাবা সো আনসাৰ কিমান আহিব তেতে 3 আহিব সো ইন টোটাল ইয়াতে কেইটা ইন্টাৰেকশন থাকিব তিনটা ইন্টাৰেকশন থাকিব সো বিকজ অফ দ্যাট ইয়াতে u3 লিখিবা বাট হোৱাট এবাউট দিস u3 টো কৰ পৰা আহিব সো q1 q2 ৰ মাজত এটা পটেনশিয়াল থাকিব হেতুক u3 বুলি কলা লেটস সে সো u1 মানে এটো হ'ব না দুইটাৰ মাজত পটেনশিয়াল এনাৰ্জি দুইটাৰ কাৰণে ডিসটেন্স কি লিখিবা a লিখিবা জানিবা সো এতে লিখা k q1 ডিভাইডেড বাই q3 ডিভাইডেড বাই কি লিখিবা a লিখিবা তাৰ পিছত প্লাস কি লিখিবা এগেইন k q3 q2 তাৰ পিছত ডিভাইডেড বাই কি লিখিবা a লিখিবা লেটস সে এই ডিসটেন্স কিন্তু আমি a বুলি কলো কিন্তু ভুল কোড কৰে ষ্টুডেন্টে হেতু সোৱা যে k q1 q2 লিখিবা ৰাইট তো এনেকে
এই দুইটাৰ মাজতো ইণ্টাৰেকশ্যন হ'ব না Q1 Q2 কথা পাতিব তো বেসিক্যালি Q1 Q2ৰ মাজত যিটো ইণ্টাৰেকশ্যন সেইটো লিখিলা তলত ডিনোমিনেটৰ কি লিখিবা দুইটাৰ মাজৰ ডিসটেন্স লিখিব লাগিব দ্যাট ইজ কিমান টুৱাইস a সো বহুতে ইয়াতে লিখি থৈ আহে a বুলি কিন্তু আনসাৰটো ভুল হৈ যাব সো তুমি কি লিখিবা টুৱাইস a তাৰপিছত এখিনি ক্যালকুলেট কৰি আৰামছে উলিয়াব পাৰিবা সো তোমালোকে ফাইনালি ৰুলটো কি মনত ৰাখিবা যে পটেনশিয়াল এনাৰ্জিটো অলৱেজ টোটাল নাম্বাৰ অফ ইণ্টাৰেকশ্যনছ কিমানটা আছে হেতুৰ ওপৰতহে ডিপেন্ড কৰিব সো যেনেকে ইয়াতে চাৰিটা চাৰ্জ আছে সো ইন দ্যাট কেস টোটাল নাম্বাৰ অফ ইণ্টাৰেকশ্যন কেইটা হল 6টা হল সো যদি 5টা 6টা চাৰ্জ থাকে তেতিয়া আৰামছে উলিয়াব পাৰিবা উইথ দা হেল্প অফ ডিস্ট্ৰিক্ট সো তোমালোকৰ কাৰণে এটা চ্যালেঞ্জ কোৱেশ্চন হোমৱৰ্ক চ্যালেঞ্জ সো কি কৰিব লাগে যদি এটা পেন্টাগন থাকে তাত 5টা চাৰ্জ থাকিব লেটস সে ভাৰ্টেক্সত এনেকে কৰ্নাৰত 5টা চাৰ্জ থাকিব পেন্টাগনটোৰ সো টোটাল নাম্বাৰ অফ ইণ্টাৰেকশ্যনছ কিমানটা হ'ব সেই কেছটো তোমালোকে মোক কমেন্ট কৰি মাত্ৰ জনোৱা ঠিক আছে থ্যাংক ইউ